Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 7 or chapter number 5 lines and angles or lesson number 2 আমি last video session টোত কথা পাতিছিলো angles, parallel lines আৰু transversal line ৰ ওপৰত। তো আজি তাৰে আমি কন্টিনিউ ৰাখিম। আমি কি কৰিম মিছিং এংগলছ মানে আমি কেইটামান এংগলছ দিয়া থাকিব আৰু কেইটামান এংগলছ দিয়া নাথাকিব। সেই যোনকেইটা দিয়া নাথাকা মিছিং এংগলছখিনি সেইটো আমি উলিয়াম উইথ দ্য হেল্প অফ এ ট্ৰান্সভাৰ্চেল লাইন। চ' লেট আছ বিগিন। Let's say that we have two parallel lines. So that's one line right over there. And then this is the other line that is parallel to the first one. I'll draw it as parallel as I can. So these two lines are parallel. So this is the symbol right over here to show that these two lines are parallel. And then let me draw a transversal here. So let me draw a transversal. This is also a line. Now let's say that we know that this angle right over here is 110 degrees. What other angles can we figure out here? Well, the first thing that we might realize is that তো ইয়াতে আমাক দিছে দুটা লাইন আৰু এই দুটা লাইন প্যাৰেলেল হয়। সো লেটস সে এইটো হৈছে আমাৰ ফাৰ্স্ট লাইন, এইটো আমি লাইন L1 বুলি ক'লো আৰু আমাক দিছে সেম টু সেম এটা ডিফাৰেন্ট লাইন যোনটো হৈছে আমাৰ L2। ইয়াতে আমাক L1 প্যাৰেলেল টু L2 এইটো ইয়াতে মেনশন কৰি দিছে। তাৰপিছত আমি ল'ব লাগিব এটা ট্ৰান্সভাৰ্সেল লাইন। এইটো এনেকুৱা এটা লাইন হয় যোনটো দুটা লাইন L1 আৰু L2 দুইটাকে কাট কৰে। এতিয়া ইয়াতে এটা এংগল দিয়া আছে যোনটো হৈছে 110 ডিগ্ৰী। তেনেহ'লে এই ইনফৰমেশ্যনটোৰ পৰা আমি আৰু কি এংগল ইয়াৰ পৰা উলিয়াব পাৰোঁ? Look, corresponding angles are equivalent. This angle, the angle between this parallel line and the transversal, is going to be the same as the angle between this parallel line and the transversal. So this right over here is also going to be 110 degrees. Now we also তো আমি জানো কৰেছপণ্ডিং এংগল ইকুৱেল হয়। তো এইটো যদি 110 হয় তো ইয়াৰ কৰেছপণ্ডিং এংগলটো এইটো হ'ব, এইটো হৈ যাব আমাৰ 110 ডিগ্ৰী। know that vertical angles are equivalent. So if this is 110 degrees, then this angle right over here on the opposite side of the intersection is also going to be 110 degrees. তো আৰু এই যদি 110 হয় এইটো এংগল 110 হ'বই হ'ব, বিকজ কি হয় দুইটাই ভাৰ্টিকেলি অপজিট এংগল হয় আৰু ভাৰ্টিকেলি অপজিট এংগল সদায় ইকুৱেল হয়। ঠিক তেনেকৈ এই তলৰটো যোনটো 110 দিয়া আছে ইয়াৰ অপজিট ভাৰ্টিকেলি অপজিট এংগলটো 110এই হ'ব। তো আমি এতিয়া আৰু তিনিটা নতুন এংগল পাই গ'লোঁ। এইটো আমাৰ দি আছিলে, ঠিক আছে। এইটো মই টিক মাৰ্ক এটা দি থোৱা, তাৰমানে অৰিজিনেলি আমাক 110 ডিগ্ৰী দি আছিলে। এইটো ইউজ কৰি পেলাই আমি প্ৰথমতে কৰেছপণ্ডেঞ্চ এংগলৰ কনচেপ্টটো ইউজ কৰি পেলাই এই এংগলটো পাই গ'লোঁ। তাৰপিছত ভাৰ্টিকেলি অপজিট এংগল কনচেপ্টটো ইউজ কৰি পেলাই এই দুটা এংগলো আমি পাই গ'লোঁ। আৰু ইয়াতে এটা বস্তু চাব পাৰি, এই 110 আৰু 110 চেম টু চেম কিয় হৈছে? বিকজ এই এংগলটো আৰু এই এংগলটো হৈছে কৰেছপণ্ডেঞ্চ এংগল। And we could use that same logic right over here to say that if this is 110 degrees, then this is also 110 degrees. We could have also said that, look, this angle right over here corresponds to this angle right over here, so that they also will have to be the same. Now, what about these other angles? আৰু এই এংগলটো 110, এই এংগলটো 110, ইহঁতো আহিছে চেম টু চেম আহিছে, কাৰণ এই দুটা হৈছে অল্টাৰনেট এংগলছো ইকুৱেল হয়। এইটো কিন্তু অনলি এইটো কেছতে ট্ৰু হ'ব দেই। অনলি পেৰেলেল লাইন যদি হয় তেতিয়াহে এইটো ট্ৰু হ'ব, নহ'লে কিন্তু ট্ৰু নহয়। এতিয়া নেক্সট কুৱেশ্যনটো হৈছে বাকীকেইটা এংগল কি হয়। এতিয়া আমি যদি ফাৰ্ষ্ট ক্লাছটো মনত কৰোঁ তেতিয়াহ'লে আমি কি শিকিছিলোঁ? আমি ছাপ্লিমেণ্টাৰী এংগলছৰ কথা শিকিছিলোঁ। ছাপ্লিমেণ্টাৰী এংগলছ কি হয়? দুটা এংগল যদি আছে আমাৰ, এংগল এ আৰু এংগল বি, এই দুইটাৰ এংগল ইয়াতে মেজাৰ, তাহাঁতৰ এংগল যদি আমি চাম কৰোঁতে 180 ডিগ্ৰী পাওঁ, ইয়াৰ মিনিংটো এইটোৱে হয় যে এইটো এটা আমাৰ তাত ষ্ট্ৰেইট লাইন আছে, ইয়াতে আমাৰ কমন ভাৰ্টেক্স পইণ্ট আছে। তো এইটো যদি আমাৰ এংগল এ হৈ গ'ল আৰু এইটো এংগল বি হয়, দুইটাকে চাম কৰোঁতে আমি 180 পাওঁ, তেতিয়া আমি কি কওঁ? এই এংগলটো, এই যোনটো হোল এংগলটো হয় এইটো হয় এটা ষ্ট্ৰেইট এংগল। তো আমাৰ কেছত কি হৈছে? ইয়াতো এটা ষ্ট্ৰেইট এংগল আহিব, এই গোটেই এংগলটো এটা ষ্ট্ৰেইট এংগল আহিব। তাৰমানে কি এই 110 প্লাছ এই যোনটো এংগল হ'ব এইটো এড কৰিলে 180 ডিগ্ৰী আহিব। তো এতিয়া 110ৰ লগত আমি কাক এড কৰিলে আমি পাম 180 ডিগ্ৰী। তো আমি জানো 110 আৰু 70ক যদি আমি এড কৰি দিওঁ, 110 আৰু 70 কৰিলে আমাৰ 180 আহিব। তো তাৰমানে এই এংগলটো হৈ যাব আমাৰ 70 ডিগ্ৰী। So this angle right over here, its outside ray, I guess you could say, forms a line with this angle right over here. This pink angle is supplementary to this 110 degree angle. So this pink angle plus the 110 is going to be equal to 180, or we know that this pink angle is going to be 70 degrees. And then we know that it's a vertical angle with this angle right over here. So this is also 70 degrees.
this angle that's kind of right in below this parallel line with the transversal. তো এতিয়া যদি আমি 70 ডিগ্ৰী পাই গ'লোঁ এতিয়া আমি এইটো ক'ব পাৰোঁ এই 70 ডিগ্ৰী হ'লে এইটো 70 ডিগ্ৰী হৈ যাব কিয় কৰেছপণ্ডিং এংগল হৈ গ'ল এইটো যদি 70 হৈ যায় এইটো হৈ যাব আমাৰ 70 ডিগ্ৰী আৰু আমি জানো এই 70 আৰু এই 70 ইকুৱেল হ'বই হ'ব অল্টাৰনেট এংগল বা আমি এনেকৈও ক'ব পাৰিলোঁহেঁতেন এইটো 70 আছে ইয়াৰ ভাৰ্টিকেলি অপজিট এংগল 70 ডিগ্ৰী So the bottom left, I guess you could say, corresponds to this bottom left angle right over here. So this is also 70 degrees. And we could have also figured that out by saying, hey, this angle is supplementary to this angle right over here. And then we could use multiple arguments, the vertical angle argument, the supplementary argument, two ways, or the corresponding angle argument to say that, hey, this must be 70 degrees as well. তো এতিয়া আমি ইয়াতে কেইটামান বস্তু মনত ৰাখিলোঁ কৰেছপণ্ডিং এংগলৰ কনচেপ্ট ইউজ কৰি পেলাই আমি উলিয়াই ল'ব পাৰোঁ এংগল ভাৰ্টিকেলি অপজিট এংগল কণ্ডিশ্যন ইউজ কৰি পেলাই আমি এংগল ওলাব পাৰোঁ অল্টাৰনেট এংগলছ ইউজ কৰি পেলাই কনচেপ্টটো আমি ইয়াৰে উলিয়াব পাৰিছোঁ এংগলটো ছাপ্লিমেণ্টাৰী এংগলৰ এই আইডিয়াটো ইউজ কৰি পেলাই পাৰোঁ যেনেকৈ 110 আমি এইটো ইয়াতে ভাৰ্টিকেলি অপজিট এংগলটো মই কৈছোঁ 70 ইয়াৰ হয় সেইটো নকৈ পেলাই যদি আমি ক'লোহেঁতেন 110ৰ লগত যদি কি এংগল হয় সেইটো এড কৰিলে এই এংগলটো এই গোটেই এংগলটো এটা ষ্ট্ৰেইট এংগল হ'ব 180 ডিগ্ৰী তো অবভিয়াছলি এইটো 70 হ'ব পাৰে 70 হ'ব লাগিব তো আমি ডিফাৰেণ্ট এপ্ৰ'চ ইউজ কৰি পেলাই আমি এংগলখিনি কেলকুলেট কৰি ল'ব পাৰোঁ তো এইটোৱে আছিলে আমাৰ আজিৰ ভিডিঅ' ছেশ্যনটো চ' চি ইউ ইন দ্য নেক্সট প্ৰেক্টিছ ছেশ্যন থেংক ইউ